নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ ইউটিউব চেনেল এডুকেটামলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টিত আমি ক্লাছ ছিক্স ছিক্সৰ হিন্দীৰ পল্লৱ ভাগৱানৰ যিটো বাৰ নম্বৰ লেচন আছে অভ্যাস কি মাহিমা সেইটো অসমীয়াতে আলোচনা কৰিম আশা কৰোঁ ভিডিঅ'টিয়ে তোমালোকক উপকৃত কৰিব যদিহে ভিডিঅ'টো চাই ভাল পোৱা তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা কমেণ্ট কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আহা ভিডিঅ'টি আৰম্ভ কৰোঁ অভ্যাস কি মাহিমা বৌপদেৱ এক মনবুদ্ধি বালক থা বূপদেৱ এজন কম বুদ্ধিৰ ল'ৰা আছিলে বহ পাৰ্ণে লিখনে মে বহুত কমজোৰ থা তেওঁ লিখা পঢ়াত বৰ বেয়া আছিলে দুৰ্বল আছিলে উচকে চেপা থেউছে চিৰাতে থে তেওঁৰ লগৰবিলাকে তেওঁক জোকাইছিল কৈছে বুদ্ধু কেহতা তো কৈ মূৰ্খ কোনোবাই তেওঁক বুদ্ধু বুলি কৈছিলে আৰু কোনোবাই মূৰ্খ বুলি কৈছিলে বুপদেৱ ভি আপুনি একো মূৰ্খ চমাজ নিলা বূপদেৱেও নিজক মূৰ্খ বুলি ভাবিবলৈ লৈছিল গুৰুজী বূপদেৱকো বহুত চমজাতে গুৰুৱে বুপদেৱক বহুত বুজায় লেকিন ৱাহ কোচ সমাজ নাপাতা কিন্তু বুপদেৱে একো বুজি নাপাইছিলে নিৰাশ হৈ গুৰুজীনে বুপদেৱকো উচকে গাঁও ফেজনেকা নিশ্চয় কিয় নিৰাশ হৈ গুৰুৱে বূপদেৱক তেওঁৰ গাঁৱলৈ পঠিয়াবলৈ নিশ্চয় কৰিলে उन्होंने बूपदेव से कहा बूपदेवक कले तुम विद्या अर्जन नहीं कर सकते तुम्हें विद्या अर्जन करा तो अपने गाँव जाकर कुछ काम काज करो गति के निजर गाँव ले गई क्या काम बन करा परिश्रम के बिना कोई भी जीवन में सफल नहीं हो सकता परिश्रम नक जीवन में सफल होंब नारे गुरुजी की बात सुनकर बूपदेव को बड़ा दुख हुआ गुर कथा सुनी बूपदेवे बड़ दुख पाले वह अपने गाँव के लिए चल पड़ा तो गाँव ले जाबा ओलाले গৈ থাকিলে চলতে চলতে দৌপহেৰ হৈ গৈ যাওঁতে যাওঁতে দুপৰীয়া হৈ গ'ল উচিত জোৰচে পিয়াঁজ লাগি তেওঁৰ বৰ পানী পিয়াঁহ লাগিলে পানী মিনে কেলে এক কুঁৱেকে পাছ গৈ পানী খাবলৈ তেওঁ এটা কুঁৱাৰ ওচৰলৈ গ'ল কোচ অৰ্থে কুঁৱেছে পানী ভৰাই ৰাহি ঠিক কেইজনীমান মহিলাই কুঁৱাৰ পৰা পানী ভৰাই আছিলে তথাপি বপদেৱকাই ধ্যান কুৱেকী জেগাতপে গৈ তেতিয়াই বুপদেৱৰ মানে আকৰ্ষণটো মনোযোগটো য'ত কুঁৱাৰ চাৰিওফালৰ যিখিনি মাটি থাকে সেইখিনিলৈ গ'ল উচপাৰ কেই গাদ্ডে উঠে তাত বহুতকেইটা গাঁত আছিলে উচনে অতছে পুচা তেওঁ মহিলাকেইজনীক সুধিলে ইয়াৰ গাদ্ডে কিছনে বনাই আহে এই গাঁতবিলাক কোনে বনাইছে তব এক অৰত উত্তৰ দিয়া তেতিয়া এগৰাকী মহিলাই ক'লে গাদ্ডে সামনে নিহি বনাই আহে এই গাঁতবিলাক আমি বনোৱা নাই বাৰ বাৰ ঘেৰি ৰাখনেছে ইয়াৰ গাদ্ডে আপনিআ বান গাই আহে বাৰে বাৰে কলহ ৰখাৰ ফলত এই গাঁতবিলাক নিজে নিজে হৈ গৈছে উত্তৰ চুনকৈ বুপদেৱ শোচ নেলগা ক উত্তৰটো শুনি বুপদেৱে ভাবিবলৈ ধৰিলে যব মিট্টিকে ঘেৰেছে পাথৰ ঘিচ চকতাহে তো বাৰ বাৰ অভ্যাসছে মুখে বিদ্যা কিয় নহয় আচকি যদি মাটিৰ কলহে এটা পাথৰ ক্ষয় ক্ষয় কৰিব পাৰে তেতিয়াহ'লে বাৰে বাৰে অভ্যাস কৰিলে মই বিদ্যা অৰ্জন কৰিব কিয় নোৱাৰিম অভ্যাসকৈ মহিমা ওচকে সমাজমে আগে অভ্যাসৰ মহিমা তেওঁ বুজি পালে ওচ নে নিশ্চয়কৈ লিয়া তেওঁ সিদ্ধান্ত ল'লে অব মে মন লগা আকাৰ পঢ়ো গা এতিয়াৰ পৰা মই মন দি পঢ়িম বাৰ বাৰ অভ্যাস কৰোঁগা বাৰে বাৰে অভ্যাস কৰিম বপদেৱকৈ বিচাৰ বদলগৈ বুপদেৱৰ বিচাৰ সলনি হ'ল বাহ উচিৰ পাঠশালা লত আহে তেওঁ সেই সেই সময়তে স্কুললৈ ভতি আহিলে উচকে বিচাৰমে বদলাব দেখাৰ গুৰুজী প্ৰচন্ন হোৱে তেওঁৰ চিন্তাত সলনি দেখি গুৰুৰ বৰ আনন্দ লাগিল আৰু বপদেৱ খুব মন লগা আকাৰ পান্ধিল লগা এতিয়াৰ পৰা বুপদেৱে বহুত মন দি পঢ়িবলৈ ল'লে বৰা সকৰি আহি বালক সংস্কৃত কাই প্ৰসিদ্ধ বিদ্যান বনা ডাঙৰ হৈ এই ল'ৰাজনে সংস্কৃতৰ এজন প্ৰসিদ্ধ বিদ্যান হ'ল আজিলৈ ভিডিঅ'টো এইখিনিয়ে যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা ধন্যবাদ